নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি আলোচনা কৰিবলৈ লৈছোঁ পঞ্চম শ্ৰেণী অংকুৰণ পাঠ্যপুথি তৃতীয় অধ্যায়টি। অধ্যায়টি হৈছে অৰূপৰ আবেদন। ইয়াত পাঠটি এবাৰ তোমালোকে ভালদৰে পঢ়ি চাবা। মই প্ৰশ্নোত্তৰখিনি আলোচনা কৰি দিছোঁ। আহা, আমি প্ৰশ্নোত্তৰখিনি আলোচনা কৰোঁ। ছাৰ উত্তৰ দিয়া, ক, অৰূপে কি কাৰণত কেইবাদিনো স্কুলত অনুপস্থিত আছিল? উত্তৰ, অৰূপে গাঁৱৰে এঘৰলৈ ভোজ খাবলৈ গৈছিল। ভোজ খাই অহাৰ পৰাই অৰূপৰ পেট চলা আৰম্ভ হৈছিল, সেইবাবে অৰূপ কেইবাদিনো স্কুলত অনুপস্থিত আছিল। শুনা প্ৰশ্ন, অৰূপৰ পেট চলা ৰোগ কিয় হৈছিল? উত্তৰ, গাঁও এঘৰলৈ ভোজ খাবলৈ যোৱাৰ বাবে অৰূপৰ পেট চলা ৰোগ হৈছিল। গ নম্বৰ প্ৰশ্ন, অৰূপে দিয়া চিঠিখন পঢ়ি শিক্ষয়িত্ৰীগৰাকীয়ে কি কৈছিল? উত্তৰ, অৰূপে দিয়া চিঠিখন পঢ়ি শিক্ষয়িত্ৰীগৰাকীয়ে কৈছিল যে, অৰূপ, তুমি লিখিতভাৱে জনোৱাৰ বাবে ভাল পাইছোঁ, কিন্তু এই তুমি মোলৈ দিয়া চিঠিহে হৈছে। স্কুলত অনুপস্থিত থাকিলে বা থাকিবলগীয়া হ'লে ছুটীৰ মঞ্জুৰৰ বাবে আবেদনহে কৰিব লাগে। আবেদনক দৰখাস্ত বুলিও কোৱা হয়। খনৰ প্ৰশ্ন দিছে, আবেদনক আৰু কি বুলি কোৱা হয়? উত্তৰ, আবেদনক আৰু দৰখাস্ত বুলি কোৱা হয়। গ নম্বৰ, অৰূপে পঢ়া স্কুলখনৰ নাম কি? উত্তৰ, অৰূপে পঢ়া স্কুলখনৰ নাম নৱজ্যোতি আদৰ্শ প্ৰাথমিক বিদ্যালয়। প্ৰথম ছয় নম্বৰ প্ৰশ্ন, অৰূপে কি বিচাৰি আবেদন কৰিছিল? উত্তৰ, অৰূপে ছুটী মঞ্জুৰি বিচাৰি আবেদন কৰিছিল। ইয়াৰ পাছত আছে শব্দবোৰৰ অৰ্থ লিখোঁ আহা। উত্তৰ, ব্যস্তৰ, কোনো এটা কামত লাগি থকা। খটিক, কাম বন্ধ কৰা, চলি নথকা, হানি, শৰীৰৰ কোনো অংগত থকা দুখ। পেট চলা, বেছিকৈ শৌচ কৰা ৰোগ। ছুটি, অৱসৰ, কামৰ পৰা লোৱাৰ সাময়িক অব্যাহতি। মঞ্জুৰ, মঞ্জুৰ মানে হৈছে অনুমোদন, সন্মতি, স্বীকৃতি, মান্তি বা গ্ৰহণ। একান্ত, একে ঠাইতে বা বস্তু মন লগোৱা বা একাগ্ৰ। শৈলী, ৰীতি, প্ৰণালী, ভংগী। শিৰোনামা, চিঠিৰ ওপৰত লিখা নাম, ঠিকনা আদি। ইয়াৰ পাছৰ প্ৰশ্নত আছে, অৰূপ, তুমি দেখোন কেইবাদিনো স্কুল খতি কৰিলা, কিবা অসুখ বিসুখ হৈছিল নেকি? এই প্ৰশ্নটো কোনে কেতিয়া কাক কৈছিল? উত্তৰ, বহুদিনৰ মূৰত অৰূপ স্কুললৈ গৈছিল। তেতিয়া অৰূপক দেখি ৰেহেনা খাতুন বাইদেউৱে অৰূপক উক্তৰ কথাষাৰ কৈছিল। তাৰ পাছৰ প্ৰশ্ন হৈছে, স্কুলত অনুপস্থিত থাকিলে কাৰ জৰিয়তে কালৈ আবেদন কৰিব লাগে? উত্তৰ, স্কুলত অনুপস্থিত থাকিলে শ্ৰেণী শিক্ষকৰ জৰিয়তে প্ৰধান শিক্ষকলৈ আবেদন কৰিব লাগে। তাৰ পাছৰ প্ৰশ্ন হৈছে, অৰূপে লিখা পত্ৰ আৰু শিক্ষয়িত্ৰী বাইদেউৱে শিকোৱা আবেদনখনৰ মাজত কি কি পাৰ্থক্য দেখিলা, কোৱা আৰু লিখা। উত্তৰ, অৰূপে লিখা পত্ৰখন হ'ল চিঠি, বাইদেউৱে লিখা পত্ৰখন হ'ল আবেদন। অৰূপে স্কুলৰ নাম দিয়া নাছিল, বাইদেউৱে দিছিল। তাৰ পাছৰ প্ৰশ্ন হৈছে, পাঠটিত থকা অতীতকাল বুজোৱা ক্ৰিয়া শব্দবোৰ বিচাৰি উলিয়াই লিখা। উত্তৰ, পাঠটিত থকা অতীতকাল বুজোৱা শব্দবোৰ হৈছে কৰিলা, হৈছিল, গৈছিলোঁ, খুৱাইছিল, নাছিলোঁ, নোৱাৰিলোঁ, জনালোঁ। তাৰ পাছৰ প্ৰশ্ন হৈছে, তলৰ বাক্যবোৰৰ কাষত দুটাকৈ পদ দিয়া আছে, তাৰে এটাহে বাক্যটোৰ লগত খাপ খায়। খাপ নোখোৱাটো পদটোত কটা চিন দিয়া, তাৰ পাছত খাপ খোৱাটো পদটোৰে বাক্যটোৰ পুনৰ লিখা। উদাহৰণ দিয়া আছে, মণিকা কালি স্কুললৈ আহিছিল, মণিকা কালি স্কুললৈ আহিছিল। আকৌ দিয়া আছে, মই কাইলৈ গুৱাহাটীলৈ যাম, গৈছিলোঁ। উত্তৰ হ'ব যাম। ষোল্ল প্ৰশ্ন, সৌৱা, চৰাইবোৰ আকাশত উৰিছে, উৰিছিল। উত্তৰ হ'ব উৰিছে। গ নম্বৰ প্ৰশ্ন, যোৱাবেলি আমাৰ ইয়াত বানপানী হ'ব, হৈছিল। উত্তৰ হৈছে হৈছিল। খনৰ প্ৰশ্ন, আহা আমি ঘৰলৈ যাওঁ, গৈছিলোঁ।
উত্তৰ হ'ব যাওঁ। 9 নম্বৰ প্ৰশ্ন, মই কিতাপ পঢ়ে, উত্তৰ হ'ব পঢ়োঁ। তাৰ পাছৰ প্ৰশ্ন, তুমি কি কৰিছা, উত্তৰ হ'ব কৰিছা। দ্বিতীয় ছয় প্ৰশ্ন, তেওঁ ধান দাইছে, উত্তৰ দাইছে। জনম প্ৰশ্ন, আমি ছবি আঁকিছিল, উত্তৰ হ'ব আঁকিছিলোঁ। জনম প্ৰশ্ন, তোমালোকে গীত গাইছিলা, উত্তৰ গাইছিলা। 9 নম্বৰ প্ৰশ্ন, তেওঁলোকে বল খেলিছিলা, উত্তৰ খেলিছিল। 10 নম্বৰ প্ৰশ্ন, দেউতা আজি আহি পাব, উত্তৰ পাব। তাৰ পাছৰ প্ৰশ্ন, সিহঁতে কাইলৈ চিনেমা চাম, উত্তৰ হ'ব চাব। 10 নম্বৰ প্ৰশ্ন, আমি বৰশী বাম বাব, উত্তৰ হ'ব বাম। তাৰ পাছৰ প্ৰশ্ন আছে, শিপিঠিৰ ক্ৰিয়াকলাপটো তোমালোকে লিখা, শুদ্ধৰ বাক্যবোৰ কাল অনুসৰি ভাগে ভাগে লিখা। অতীত কালত আছে, মণিকা কালি স্কুললৈ আহিছিল। বৰ্তমান কাল, মই কিতাপ পঢ়োঁ। ভৱিষ্যত কালত আছে, মই কাইলৈ গুৱাহাটীলৈ যাম। তাৰ পাছৰ প্ৰশ্ন হৈছে, তলৰ খালী ঠাইবোৰ ক্ৰিয়া পদেৰে পূৰোৱা। ইয়াত খালী ঠাইসমূহ আমি পূৰ কৰি থৈ দিছোঁ, তোমালোকে এবাৰ চাই ল'বা। তাৰ পাছৰ প্ৰশ্ন হৈছে, শব্দ সাজি বাক্য ৰচনা কৰা। 9, অৰূপ, অৰূপে অসাধ্য খোৱাৰ বাবে অৰূপৰ পেটৰ অসুখ হৈছিল। সহ্য, অসহ্য, ইমান গৰম মোৰ অসহ্য লাগি গৈছে। খাদ্য, অসাধ্য, অসাধ্য খাব নালাগে। সুখ, সুখ, ৰাজে পৰীক্ষাত কম নম্বৰ পোৱাৰ বাবে তাৰ দুখ লাগিছে। মিল, অমিল, ৰাজ আৰু ৰাজাৰ মাজত বহুত অমিল আছে। আৰু পাছত দিছে, অনু, অনু শব্দটো যোগ কৰি বাক্য ৰচনা কৰা। গ্ৰহ, অনুগ্ৰহ, অনুগ্ৰহ কৰি বিদ্যালয়ত উপস্থিত থাকিব নোৱাৰা দিনকেইটা ছুটি মঞ্জুৰ কৰে যেন। উপস্থিত, অনুপস্থিত, ৰাজ কালি স্কুলত অনুপস্থিত আছিল। ৰূপ, অনুৰূপ, ঘৰ স্বৰ এটা অনুৰূপ শব্দ। মান, অনুমান, ইয়াত কি হৈছে মই অনুমান কৰিব পৰা নাই। উচিত, অনুচিত, কৰোণা ভাইৰাছৰ সময়ত বাহিৰত ঘূৰি ফুৰা অনুচিত। পাছৰ প্ৰশ্ন দিছে, সমূহীয়া ভোজ ভাত খালে তলত দিয়া কোনবোৰ কাৰণত আমাৰ পেটৰ অসুখ হ'ব পাৰে। উত্তৰ, সোৱাদ পাই সৰহকৈ খালে, আঞ্জাত বেছি জ্বলা মছলা হ'লে, অসমত খোৱাৰ বাবে। তাৰ পাছত দিছে, দলগত আলোচনা কৰি লিখা। ক, বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা কৰিবলৈ অনুৰোধ জনাই প্ৰধান শিক্ষক মহোদয়লৈ আবেদন পত্ৰ লিখা। উত্তৰ, ইয়াত শ্ৰেণীটো দিয়া নাই, এনে ক শ গ বুলি লিখা আছে, পঢ়ি দিছোঁ। ক শ গ বিদ্যালয়ৰ মাননীয় প্ৰধান শিক্ষক মহোদয়ৰ সমীপেশো। বিষয়, বিশুদ্ধ খোৱাৰ পানীৰ ব্যৱস্থা কৰাৰ বাবে আবেদন। মহাশয়, বিনীত নিবেদন এই যে আমাৰ বিদ্যালয়ত বিশুদ্ধ খোৱাৰ পানীৰ অভাৱ হৈছে, সেয়েহে দয়ালু মহোদয়ৰ ওচৰত বিনীত নিবেদন এই যে আমাৰ বাবে বিশুদ্ধ খোৱাৰ পানীৰ ব্যৱস্থা কৰে যেন। আপোনাৰ একান্ত বাধ্য ছাত্ৰ ছাত্ৰী। বন্ধু বান্ধৱীসকল, আজি এই পাঠটিত আলোচনা কৰিবলগীয়া বিষয় এইখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল পালা, তেন্তে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা। যদি এই পাঠটিৰ প্ৰশ্ন উত্তৰসমূহ বহীত লিখিম বুলি ভাবিছা, তেন্তে ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে, লিংকটোত গৈ প্ৰশ্ন উত্তৰসমূহ তোমালোকে লিখি ল'ব পাৰিবা। আৰু যদি ভিডিঅ'টো ভালদৰে বুজি পোৱা নাই, তেন্তে ভিডিঅ'টো ৰখাই চাই ল'বা।